আকাশবাণী গুৱাহাটী সন্ধিয়াৰ আঞ্চলিক বাতৰি পঢ়িছো পৰিস্মিতা দিহিঙীয়াই আৰু মোৰ সৈতে আছে ঋতুপৰ্ণা বৰা। এতিয়া প্ৰধান বাতৰিকেইটা হৈছে ৰাজ্যৰ বিভিন্ন প্ৰান্তত নেৰানেপেৰা বৰষুণ অব্যাহত, গুৱাহাটী মহানগৰীৰ বিভিন্ন স্থানত বাট পথ, চৰকাৰী কাৰ্যালয়, বিদ্যালয় আদি জলমগ্ন, ছিকিমত আবদ্ধ হৈ থকা অসমৰ 160গৰাকী শিক্ষাৰ্থীক উদ্ধাৰৰ বাবে অসম চৰকাৰৰ দুগৰাকী উচ্চপদস্থ বিষয়াক প্ৰেৰণ, চৰাইদেউ মৈদাম ক্ষেত্ৰত কাইলৈ ইউনেস্কোৰ বিশেষজ্ঞ প্ৰতিনিধি দল উপস্থিত, মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাৰ আজি জনতা ভৱনত সমাগত খেল মহাৰণৰ লগো, খেলৰ পোছাক আৰু শীৰ্ষ সংগীত উদ্বোধন আৰু এছিয়ান গেমছৰ হকীত আজি ভাৰতীয় পুৰুষ দলৰ সোণৰ পদক অৰ্জন। ৰাজ্যৰ বিভিন্ন প্ৰান্তত নেৰানেপেৰা বৰষুণ অব্যাহত আছে। গুৱাহাটী মহানগৰীৰ বিভিন্ন স্থানত বাট পথ, চৰকাৰী কাৰ্যালয়, বিদ্যালয় আদি কৃত্ৰিম বানত বুৰ গৈছে। বজাৰত থকা আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰই জনোৱা বতৰৰ আগলি বতৰ অনুসৰি আজিৰে পৰা 9 অক্টোবৰলৈ অসমৰ বিভিন্ন স্থানত নেৰানেপেৰা বৰষুণ হৈ থাকিব। বতৰ বিজ্ঞান কেন্দ্ৰটোৱে ৰাজ্যৰ বহুকেইখন জিলাত ৰেড এলাৰ্ট আৰু য়েল্ল এলাৰ্ট জাৰি কৰিছে। গুৱাহাটীকে ধৰি ৰাজ্যৰ কেইবাখনো জিলাত বজ্ৰপাতৰ সৈতে আকাশ ডাৱৰীয়া হৈ থাকিব বুলি কেন্দ্ৰটোৱে প্ৰকাশ কৰিছে। বঙাইগাঁও, ধুবুৰী, গোৱালপাৰা, কামৰূপ, পশ্চিম কাৰ্বি আংলং, ডিমাহাচাও জিলাত অত্যধিক বৰষুণৰ আশংকাৰে ৰেড এলাৰ্ট জাৰি কৰা হৈছে। আনহাতে কোকৰাঝাৰ, চিৰাং, বাক্সা, বৰপেটা, নলবাৰী, ওদালগুৰি, দৰং, কামৰূপ মহানগৰ, মৰিগাঁও, নগাঁও, লখিমপুৰ, ধেমাজি, তিনিচুকীয়া, কাৰ্বি আংলং, কাছাৰ, কৰিমগঞ্জ জিলাত য়েল্ল এলাৰ্ট জাৰি কৰা হৈছে। যোৱা 48 ঘণ্টাত নেৰানেপেৰা বৰষুণৰ ফলত গুৱাহাটীৰ বিভিন্ন অঞ্চল জলমগ্ন হৈ আছে। অনিল নগৰ, নবীন নগৰ, জু ৰোড, ৰাজগড়, পূবহৰণীয়া আদি অঞ্চলত জীৱন যাত্ৰা ব্যাহত হৈছে। আজি দিনৰ ভাগত অনিল নগৰ অঞ্চলত NDRF আৰু SDRFএ উদ্ধাৰ আৰু সাহায্য অভিযান চলায়। গৃহ আৰু নগৰ উন্নয়ন মন্ত্ৰী অশোক সিংহাল আৰু মেয়ৰ মৃগেন হৰণীয়াই ভৰলুমুখ, স্লুইচ গেটৰ লগতে শিলহাকু আদি অঞ্চল ভ্ৰমণ কৰি পৰিস্থিতিৰ বুজ লয়। শ্ৰীসিংহালে কয় যে যোৱা 48 ঘণ্টাত গুৱাহাটী মহানগৰীত প্ৰায় 168 মিলিমিটাৰ বৰষুণ হৈছিল। ইয়াৰ বিপৰীতে যোৱা ছেপ্টেম্বৰ মাহত 171 মিলিমিটাৰ বৰষুণ হৈছিল। গুৱাহাটী মহানগৰীৰ পৰিস্থিতি সন্দৰ্ভত মেয়ৰ শ্ৰীমিগেন হৰণীয়াই এইদৰে কয়। হয়, আজি আমি গুৱাহাটীত বিভিন্ন স্থানত আমি বানপানীৰ ক্ষেত্ৰত আমি পৰিদৰ্শন কৰিলো। আমাৰ লগত মাননীয় মন্ত্ৰী অশোক সিংহল ডাঙৰীয়াৰ লগত আছিলো আমি। প্ৰথমতে আমি গলো ভৰলু পাম্পিং ষ্টেচন, তাতে আমি সুন্দৰভাৱে পানীখিনি হৈ থকা দেখা পাইছো। তাৰপিছত আমি শিলসাগৰত গলো, শিলসাগৰত সুন্দৰভাৱে আমাৰ পাম্প মটৰ চলি আছে। তাৰপিছত আমি বুন্দাজানৰ ফালে গৈছো, বুন্দাজানতো সুন্দৰভাৱে চলি আছে। আৰু আমি ৰুকমণি গাঁৱৰ যিটো আমাৰ টিপকট আমাৰ পইণ্ট আছিলে, বাহিনী নদীটো, বাহিনী চালো, বাহিনী নদীটো সুন্দৰভাৱে পানী গৈ আছে। আৰু যিটো আগতে আমাৰ যোৱাবাৰি ৰুকমণি গাঁৱৰ বহুতো চৰ্চা হৈছিলে, সেই ৰুকমণি গাঁৱৰ চিনাকি পথ আৰু মা মনসা পথত একটোপুৰ পানী নাই। আমি সেইটো দুটা বজাত চাইছো, কোনো পানী নাই, পানী সুন্দৰভাৱে ওলাই যাব পাৰিছে। আমাৰ হাতীগাঁও অঞ্চলতো পানী নাই, বিষ্ণুজ্যোতি পথত যিটো পানী ডুবি আছিল সেইটো নাই। নতুন পথত অলপ পানী আছে, এইটো কথাটো তাতে আমাৰ পাম চলি আছে। অনিল নগৰ, নবীন নগৰৰ পানী প্ৰায়খিনি আমাৰ মানে ভৰলৈ আমি পেলাবলৈ আমি সক্ষম হৈছো। আৰু আমি আৰু অলপ কেইঘণ্টামানৰ পিছতে সেইখিনি পানী শেষ হ'ব বুলি আমি ধৰিছো। আৰু বিভিন্ন স্থানত যি পানী আছিল আমি ওলাই লৈ যাব পাৰিছো। আমাৰ এটাই উদ্দেশ্য আছিল যে বৰষুণৰ পানীখিনি কেনেকে আমি সোনকালে ভৰলু বাহিনী বা আমাৰ বুন্দাজনেৰে পানীখিনি লৈ যাব পাৰো, সেইটো আমি চেষ্টা গ্ৰহণ কৰা হৈছিল। সেই চেষ্টা মতে আমি সফল হৈছো। আৰু এইখিনি কাম কৰাৰ কাৰণে আমাৰ বিভিন্ন ধৰণৰ আমাৰ ডিপাৰ্টমেণ্টৰ মানুহখিনি কাম কৰিছিলে। সেইটো অতিমাত্ৰা বৰষুণ হৈছিলে, সেইকাৰণে কিছু কিছু অঞ্চলত আমাৰ এই ধৰণৰ পানী আমি দেখা পাইছিলো। এই বৰষুণৰ পৰিমাণ প্ৰায় 97 mm, যিটো আমাৰ আজিলৈ তেনেকে হোৱা আমি শুনা নাই, তেনেকে হোৱা বুলি আমাৰ বতৰ বিজ্ঞানে জনাইছে। সেয়ে এই বৰষুণটো অতিমাত্ৰা হোৱাৰ কাৰণে আমাৰ বহুখিনি অসুবিধাৰ সৃষ্টি হৈছে। কিন্তু আগলৈ তেনেকে ধৰণৰ আমি ব্যৱস্থা গ্ৰহণ কৰিম। আৰু বিভিন্ন ধৰণৰ আমাৰ ব্যৱস্থা কাম চলি আছে, সেইখিনি কাম যদি সম্পূৰ্ণ হয় নিশ্চয়কৈ কৃত্ৰিম বানপানীৰ যিটো বানপানী আমাৰ সৃষ্টি হয় সেই পানীখিনি আমি অনায়াসে ব্ৰহ্মপুত্ৰলৈ আমি লৈ যাব পাৰিম। ঐতিহাসিক চৰাইদেউ মৈদাম ক্ষেত্ৰত কাইলৈ ইউনেস্কোৰ বিশেষজ্ঞ প্ৰতিনিধি দল আহি উপস্থিত হ'ব। ইউনেস্কোৰ উত্তৰ পূব এছিয়াৰ বিশেষজ্ঞ প্ৰতিনিধি ছিংগাপুৰৰ লিম সিং ছিয়াঙৰ নেতৃত্বত এই বিশেষজ্ঞৰ দলটো কাইলৈ মৈদাম ক্ষেত্ৰত উপস্থিত হ'ব। তিনিদিন মৈদাম ক্ষেত্ৰত বিশেষজ্ঞৰ দলটোৱে তথ্য আৰু সমল সংগ্ৰহৰ লগতে মৈদামৰ ঐতিহাসিক গুৰুত্ব বিচাৰ কৰি প্ৰতিবেদন দাখিল কৰিব। এই প্ৰতিবেদনৰ ওপৰত নিৰ্ভৰ কৰিয়েই চৰাইদেউ মৈদাম ক্ষেত্ৰই ইউনেস্কোৰ বিশ্ব ঐতিহ্য ক্ষেত্ৰ হিচাপে স্বীকৃতি পোৱাটো নিৰ্ভৰ কৰিব। ইতিমধ্যে মৈদামস্থলীত থকা 28টা মৈদাম চাফ চিকুণ কৰি তোলা হৈছে। এই বিশেষ প্ৰতিনিধি দলটোক আদৰিবলৈ কেন্দ্ৰীয় পুৰাতত্ব বিভাগ, প্ৰত্নতত্ব সঞ্চালকালয় অসম, শিৱসাগৰ আৰু চৰাইদেউ জিলা প্ৰশাসনৰ লগতে স্থানীয় ৰাইজ সাজু হৈ উঠিছে। এতিয়া আপোনাৰ চহৰে নগৰে পাঁচবিধ বিভিন্ন খেল,
Athletics, Kabaddi, Khokho, Football. Ahi ase Khel Maharan 2023 aru 24. An initiative by Department of Sports and Youth Welfare, Government of Assam. সন্ধিয়াৰ আঞ্চলিক বাতৰি শুনিছে আকাশবাণী গুৱাহাটী কেন্দ্ৰৰ পৰা। ৰাজ্য চৰকাৰে ছিকিমত আকস্মিক বানত আবদ্ধ হৈ পৰা অসমৰ শিক্ষাৰ্থীসকলক উদ্ধাৰৰ বাবে দুজন জ্যেষ্ঠ বিষয়া প্ৰেৰণ কৰিছে। ছিকিমৰ ৰংপু আৰু মাজিতৰ অঞ্চলত অসমৰ 160গৰাকী শিক্ষাৰ্থী আবদ্ধ হৈ থকা বুলি অৱগত হোৱাৰ পাছতে ৰাজ্য চৰকাৰে তাৎক্ষণিকভাৱে ব্যৱস্থা গ্ৰহণ কৰে। ইফালে কেন্দ্ৰীয় চৰকাৰে বানপীড়িত ছিকিমলৈ প্ৰায় 45 কোটি টকাৰ দুৰ্যোগ সাহায্য প্ৰদানত অনুমতি জনাইছে। এই ধনৰাশি কেন্দ্ৰীয় চৰকাৰে ৰাজ্যিক দুৰ্যোগ সঁহাৰি পুঁজিৰ পৰা 2023-24 বৰ্ষৰ বাবে ৰাজ্যখনলৈ আগবঢ়াইছে। গৃহ মন্ত্ৰালয়ে আকস্মিক বানৰ ফলত হোৱা ক্ষয় ক্ষতিৰ মূল্যায়ন কৰিবলৈ আন্তঃ মন্ত্ৰালয়ৰ কেন্দ্ৰীয় দল গঠন কৰিছে। মন্ত্ৰালয়ে জনোৱা মতে দলটোৱে অতি সোনকালে ৰাজ্যৰ ক্ষতিগ্ৰস্ত অঞ্চলসমূহ পৰিদৰ্শন কৰিব আৰু ইয়াৰ মূল্যায়নৰ ভিত্তিত ছিকিমলৈ অতিৰিক্ত কেন্দ্ৰীয় সাহায্যত অনুমোদন জনোৱা হ'ব। ইফালে পৰিস্থিতিৰ সৈতে মোকাবিলা কৰিবলৈ কেন্দ্ৰীয় চৰকাৰে ৰাজ্যখনলৈ সময়মতে ৰচদ পাতিৰ সাহায্য আগবঢ়াইছে। ৰাষ্ট্ৰীয় দুৰ্যোগ সঁহাৰি বাহিনী, ভাৰতীয় বায়ুসেনাৰ হেলিকপ্টাৰ আৰু সেনা জোৱানৰ পৰ্যাপ্ত দলৰ লগতে প্ৰয়োজনীয় অনুসন্ধান আৰু উদ্ধাৰৰ সঁজুলিও প্ৰেৰণ কৰা হৈছে। ইপিনে ৰাজ্যখনৰ দুৰ্যোগ ব্যৱস্থাপনা বিভাগে এটা নিৰ্দেশনাৰ জৰিয়তে জনসাধাৰণক তিস্তা নদীৰ অৱবাহিকাত গুলী বাৰুদকে ধৰি আন বিস্ফোৰক সামগ্ৰী উদ্ধাৰ হলে সেইসমূহ ততালিকে ৰাজ্যিক তাৎক্ষণিক অভিযান কেন্দ্ৰ অথবা জিলা আয়ুক্তৰ কাৰ্যালয়ত জমা দিবলৈ আহ্বান জনায়। উল্লেখযোগ্য যে দুদিন পূৰ্বে ডাৱৰ বিস্ফোৰণ আৰু বানপানীৰ বাবে তিস্তা নদীৰ কেইবাখনো দলং, 10 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ কিছু অংশ আৰু চংথাং বান্ধ উটুৱাই লৈ যোৱাৰ ফলত ৰাজ্যখনৰ কেইবাখনো সৰু চহৰৰ আন্তঃগাঁথনি ক্ষতিগ্ৰস্ত হৈ পৰিছে। ৰাজ্য চৰকাৰৰ হস্ততাঁত আৰু বস্ত্ৰশিল্প বিভাগৰ মন্ত্ৰী উৰ্খাও গৌৰা ব্ৰহ্মই আজি চিৰাং জিলাৰ ভৱানীপুৰত অমৃত কলহ যাত্ৰাত অংশগ্ৰহণ কৰে। যাত্ৰাৰ শেষত অনুষ্ঠিত সভাত অংশ লৈ চিৰাং জিলাৰ অভিভাৱক মন্ত্ৰীগৰাকীয়ে মেৰী মাটি মেৰা দেশ কাৰ্যসূচীৰ বাবে প্ৰধানমন্ত্ৰীক ধন্যবাদ জ্ঞাপন কৰে। এই অমৃত কলহ যাত্ৰাত মন্ত্ৰীগৰাকীৰ লগতে চিৰাং জিলাৰ আয়ুক্ত আৰু ছিদলি বিধানসভা সমষ্টিৰ বিধায়ক জয়ন্ত বসুমতাৰী উপস্থিত থাকে। আনহাতে নগাঁও জিলাতো আজি মেৰী মাটি মেৰা দেশ অভিযানৰ অধীনত অমৃত কলহ যাত্ৰাৰ আয়োজন কৰা হয়। জিলাখনৰ বটদ্ৰৱা উন্নয়ন খণ্ডৰ অন্তৰ্গত চহৰীয়া গাঁও পঞ্চায়তত অনুষ্ঠিত এই কাৰ্যসূচীত জিলা আয়ুক্ত নৰেন্দ্ৰ কুমাৰ শ্বাহ উপস্থিত থাকে। অৰ্ধ সহস্ৰাধিক লোকে অংশগ্ৰহণ কৰা এই অমৃত কলহ শোভাযাত্ৰাত জিলাখনৰ আৰক্ষী অধীক্ষক নৱনীত মহন্তয়ো অংশগ্ৰহণ কৰে। যাত্ৰাৰ শেষত সংগৃহীত মাটিখিনি চহৰীয়া গাঁও পঞ্চায়তত জমা কৰা হয়। ইৰাণৰ মানৱ অধিকাৰ কৰ্মী নাৰ্গিছ মহম্মদীলৈ 2023 বৰ্ষৰ শান্তিৰ নবেল বঁটা আগবঢ়োৱা হৈছে। মহিলাৰ ওপৰত হোৱা অত্যাচাৰৰ বিৰুদ্ধে যুঁজ দিয়াৰ বাবে শ্ৰীমতী মহম্মদীলৈ এই বঁটা আগবঢ়োৱা হৈছে। শান্তিৰ নবেল বঁটা লাভ কৰা 29গৰাকী মহিলা হিচাপে পৰিগণিত হোৱা নাৰ্গিছ মহম্মদী বৰ্তমান কাৰাগাৰত আছে। তেওঁক 13 বাৰ গ্ৰেপ্তাৰ, 5 বাৰ দোষী সাব্যস্ত কৰাৰ লগতে 31 বছৰৰ কাৰাবাস দিয়া হৈছে। ইৰাণৰ মহিলাসকলৰ ওপৰত হোৱা অত্যাচাৰৰ বিৰুদ্ধে যুঁজ দিয়া আৰু মানৱ অধিকাৰ তথা সকলোৰে স্বাধীনতাৰ হকে মাত মতাৰ বাবে নাৰ্গিছ মহম্মদীলৈ নবেল সমিতিয়ে শান্তিৰ নবেল বঁটা শিক্ষামন্ত্ৰী ডক্টৰ ৰণোজ পেগুৱে আজি বৰপেটাত উপস্থিত হৈ শিক্ষা বিভাগৰ এখন পৰ্যালোচনা সভাত অংশগ্ৰহণ কৰে। যোৱা 3 অক্টোবৰৰ পৰা ৰাজ্যৰ শিক্ষাখণ্ডত বাধ্যতামূলকভাৱে প্ৰৱৰ্তন কৰা শিক্ষা হেতু এপৰ সন্দৰ্ভত মন্ত্ৰীগৰাকীয়ে সাংবাদিকৰ সৈতে মত বিনিময় কৰে। তেওঁ কয় যে এপটোৰ জৰিয়তে সমগ্ৰ ৰাজ্যত দৈনিক 1,90,000 শিক্ষক শিক্ষয়িত্ৰীয়ে উপস্থিতিৰ তথ্য সন্নিৱিষ্ট কৰিছে। আনহাতে ৰাজ্যত আজিৰ দিনটোত 90% ছাত্ৰ ছাত্ৰী বিদ্যালয়ত উপস্থিত থকা বুলি উল্লেখ কৰি মন্ত্ৰীগৰাকীয়ে বৰপেটা জিলাৰো তথ্য দাঙি ধৰে। জিলাখনত কৰ্মৰত মুঠ 11,758গৰাকী শিক্ষক শিক্ষয়িত্ৰীৰ ভিতৰত 1,165গৰাকী আজি বিদ্যালয়ত অনুপস্থিত থাকে। এই সন্দৰ্ভত অনুসন্ধান কৰিবলৈ বৰপেটাৰ অভিভাৱক মন্ত্ৰীগৰাকীয়ে জিলা বিদ্যালয় শিক্ষা বিভাগক নিৰ্দেশ দিয়া হৈছে বুলি সদৰি কৰিছে। আনহাতে মন্ত্ৰীগৰাকীয়ে জিলাখনৰ অন্যান্য উন্নয়নমূলক বিষয়ৰো এখন পৰ্যালোচনা বৈঠকত ভাগ লয়। ইয়াৰ পিছতে মন্ত্ৰীগৰাকীয়ে কলগাছিয়াত উপস্থিত হৈ তিতাপানী গাঁও পঞ্চায়তত অমৃত কলহ যাত্ৰাৰ কাৰ্যসূচীত অংশগ্ৰহণ কৰে। ডাঃ পেগুৱে ৰূপচি উন্নয়ন খণ্ডত নিৰ্মাণ কৰিবলগীয়া 13টা অংগনৱাড়ী কেন্দ্ৰৰো শিলান্যাস কৰে। মাজুলীৰ শ্ৰীৰাম চাপৰিত কাইলৈ 50খন বিছনাযুক্ত আয়ুৰ্বেদিক চিকিৎসালয় মুকলি কৰা হ'ব। কেন্দ্ৰীয় বন্দৰ, জাহাজ আৰু জলপথ তথা আয়ুষ মন্ত্ৰী সৰ্বানন্দ সোণোৱালে এই চিকিৎসালয়খন উদ্বোধন কৰিব। অনুষ্ঠানত স্বাস্থ্য আৰু পৰিয়াল কল্যাণ মন্ত্ৰী কেশৱ মহন্ত, সাংসদ প্ৰদান বৰুৱা, মাজুলীৰ বিধায়ক ভুৱন গাম আৰু স্বাস্থ্য আৰু পৰিয়াল কল্যাণ বিভাগৰ অতিৰিক্ত মুখ্য সচিব অবিনাশ যোশী উপস্থিত থাকিব। এই আয়ুৰ্বেদিক চিকিৎসালয়খনে মাজুলীবাসীক চিকিৎসাৰ ক্ষেত্ৰত বহুখিনি সকাহ দিব বুলি আশা কৰা হৈছে।
কৃষ্ণকান্ত সন্দিকৈ ৰাজ্যিক মুক্ত বিশ্ববিদ্যালয়ত আজি কমনৱেলথ এডুকেশ্যনেল মেডিয়া চেণ্টাৰ ফৰ এছিয়া চমুকৈ চেমকাৰ সহযোগত মুক্ত আৰু দূৰৱৰ্তী শিক্ষাৰ সঁজুলি তথা সামৰ্থ্য বিকাশৰ কাৰণে এখন তিনিদিনীয়া কৰ্মশালা অনুষ্ঠিত হয়। উত্তৰাখণ্ড মুক্ত বিশ্ববিদ্যালয়ৰ অধ্যাপক জিতেন্দ্ৰ পাণ্ডে আৰু চেমকাৰ জ্যেষ্ঠ পৰামৰ্শদাতা পেমা এডেন চামডুপে সমল ব্যক্তি হিচাপে অংশগ্ৰহণ কৰা কৰ্মশালাখন চেমকাৰ সঞ্চালক বছিৰ হামাদ ছাদ্ৰাখে আনুষ্ঠানিকভাৱে উদ্বোধন কৰে। কৰ্মশালাখনত মুক্ত শিক্ষাৰ ক্ষেত্ৰত নবীকৰণযোগ্য তথা পুনৰ সংৰক্ষণযোগ্য সম্পদৰ সৃষ্টিৰ বিষয়ে বিশ্ববিদ্যালয় পৰিয়ালৰ শৈক্ষিক সদস্যসকলৰ লগতে অধ্যয়ন কেন্দ্ৰসমূহৰ পৰামৰ্শদাতাসকলক প্ৰশিক্ষণ দিয়া হয়। উল্লেখযোগ্য যে বিশ্ববিদ্যালয়খনে এই ক্ষেত্ৰত অতি সোনকালে এটা মুক্ত শিক্ষণ সামগ্ৰীৰ আভাসী লেখাগাৰ স্থাপনৰ পৰিকল্পনা কৰিছে। মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই আজি জনতা ভৱনত সমাগত খেল মহাৰণৰ লগো খেলৰ পোছাক আৰু শীৰ্ষ সংগীতৰ উদ্বোধন কৰে। উদ্বোধনী অনুষ্ঠানত ৰাজহ আৰু দুৰ্যোগ ব্যৱস্থাপনা বিভাগৰ মন্ত্ৰী যোগেন মোহন আৰু ৰাজ্যসভাৰ সাংসদ পবিত্ৰ মাৰ্ঘেৰিটাকে ধৰি বহুকেইগৰাকী বিশিষ্ট ব্যক্তি উপস্থিত থাকে। খেল মহাৰণৰ উদ্দেশ্যে আজি দৌডান নামৰ শুভংকৰ প্ৰতীকটো উদ্বোধন কৰা হৈছে। শীৰ্ষ সংগীতত কণ্ঠদান কৰিছে জুবিন গাৰ্গে। উল্লেখযোগ্য যে ৰাজ্য চৰকাৰৰ উদ্যোগত আয়োজিত হ'বলগীয়া এই খেল মহাৰণ অহা 1 নৱেম্বৰৰ পৰা 10 জানুৱাৰীলৈ সমগ্ৰ ৰাজ্যজুৰি অনুষ্ঠিত হ'ব। এই খেল মহাৰণত 5টা ক্ৰীড়া শাখাত প্ৰায় 50 লাখ ক্ৰীড়াবিদে অংশগ্ৰহণ কৰিব। ৰাজ্যৰ ক্ৰীড়া সন্থা, স্থানীয় যুৱ সংঘ, প্ৰবীণ আৰু জ্যেষ্ঠ ক্ৰীড়াবিদসকলক যৌথ কৰি এই ক্ৰীড়া প্ৰতিযোগিতা আয়োজন কৰা হ'ব। প্ৰতিযোগিতাসমূহ গাঁও পঞ্চায়ত আৰু পৌৰ নিকায়, বিধানসভা সমষ্টি, জিলা আৰু ৰাজ্যিক এই 4টা পৰ্যায়ত অনুষ্ঠিত হ'ব। ৰাজ্যিক পৰ্যায়ৰ খেলসমূহ গুৱাহাটী, ডিব্ৰুগড়, শোণিতপুৰ, কোকৰাঝাৰ, শিলচৰ আৰু ডিফুত অনুষ্ঠিত হ'ব। এই খেল মহাৰণত এথলেটিকছ, ফুটবল, কাবাডী, ভলীবল আৰু খো খো এই 5বিধ খেল সামৰি লোৱা হৈছে। প্ৰতিযোগিতাসমূহ 19 বছৰ অনুৰ্ধৰ পুৰুষ আৰু মহিলা আৰু 19 বছৰৰ ঊৰ্ধৰ পুৰুষ আৰু মহিলাৰ বাবে পৃথকে পৃথকে 4টা শাখাত অনুষ্ঠিত হ'ব। এছিয়ান গেমছত আজি ভাৰতে পুৰুষৰ হকীত সোণৰ পদক অৰ্জন কৰিছে। চূড়ান্ত খেলত ভাৰতে জাপানক 5-1 পৰাজিত কৰে। ইয়াৰ ফলত ভাৰতৰ পুৰুষ দলটোৱে পেৰিছ অলিম্পিকৰ বাবে যোগ্যতা অৰ্জন কৰিছে। আনহাতে পুৰুষৰ ক্ৰিকেটত ভাৰতে ছেমি ফাইনেলত বাংলাদেশক 9 উইকেটত হৰুৱাই ফাইনেলত প্ৰৱেশ কৰে। কাইলৈ আফগানিস্তানৰ বিৰুদ্ধে সোণৰ পদকৰ বাবে ভাৰতে প্ৰতিদ্বন্দ্বিতা কৰিব। ইফালে ভাৰতৰ পুৰুষৰ কাবাডীৰ দলটোৱে পাকিস্তানক হৰুৱাই কৰি ফাইনেলত প্ৰৱেশ কৰিছে। মহিলাৰ কাবাডী দলটোৱে ছেমি ফাইনেলত নেপালক হৰুৱাই ফাইনেলত স্থান লাভ কৰিছে। আৰ্চাৰীত আজি ভাৰতৰ মহিলা দলে ভিয়েটনামক 6-2 ফলাফলত পৰাস্ত কৰি ব্ৰঞ্জৰ পদক জয় কৰাৰ বিপৰীতে পুৰুষ দলটোৱে ফাইনেলত দক্ষিণ কোৰিয়াৰ হাতত পৰাজিত হৈ ৰূপৰ পদক লাভ কৰে। মল্লযুঁজত মহিলাৰ ফ্ৰী ষ্টাইল 62 কেজি শাখাত চুনমে চীনৰ লংজিয়াৰ বিৰুদ্ধে খেলি ব্ৰঞ্জৰ পদক লাভ কৰিবলৈ সমৰ্থ হয়। আনহাতে মল্লযুঁজৰ পুৰুষৰ 57 কেজি শাখাত অমনে চীনৰ খেলুৱৈ ঘৰুৱাই ব্ৰঞ্জৰ পদক লাভ কৰে। আনহাতে বেডমিণ্টনত এইচ এছ প্ৰণয়ে ব্ৰঞ্জৰ পদকতে সন্তুষ্ট থাকিবলগীয়া হয়। পুৰুষৰ ডাবলছত সাত্বিক সাইৰাজ, ৰাণকি ৰেড্ডি আৰু চিৰাগ ছেট্টীৰ যুটীটোৱে ছেমি ফাইনেলত স্থান নিশ্চিত কৰিছে। সাত্বিক সাইৰাজ আৰু চিৰাগৰ যুটীটো ছেমি ফাইনেলত মালয়েছিয়াৰ আৰুণ চিয়া আৰু সুহ উইক ইকৰ সন্মুখীন হ'ব। ইয়াকে ধৰি ভাৰতে বৰ্তমানলৈকে 22টা সোণ, 34টা ৰূপ আৰু 39টা ব্ৰঞ্জসহ মুঠ 95টা পদক লাভ কৰিছে। ভাৰত বৰ্তমান পদক তালিকাৰ 4ৰ্থ স্থানত আছে। আকাশবাণী গুৱাহাটীৰ আঞ্চলিক বাতৰি বিভাগে বিশ্বনাথ, হোজাই আৰু তামোলপুৰ জিলাৰ পৰা অংশকালীন সংবাদদাতা পদৰ বাবে আবেদন বিচাৰিছে। আগ্ৰহী প্ৰাৰ্থীয়ে 20 অক্টোবৰৰ ভিতৰত আবেদন পত্ৰ জমা দিব পাৰিব। প্ৰাৰ্থী স্নাতকোত্তৰ ডিপ্ল'মা, সাংবাদিকৰ স্নাতক বা স্নাতক ডিগ্ৰীধাৰী হ'ব লাগিব। বয়স 24-45 বছৰৰ ভিতৰত হ'ব লাগিব। লগতে প্ৰাৰ্থী জিলা মুখ্য কাৰ্যালয়ৰ পৰা 10 কিলোমিটাৰ ব্যাসাৰ্ধৰ ভিতৰত থকা হ'ব লাগিব। ইয়াৰ লগতে প্ৰাৰ্থীৰ ন্যূনতম 2 বছৰৰ সাংবাদিকতাৰ অভিজ্ঞতা থকা হ'ব লাগিব। আগ্ৰহী প্ৰাৰ্থীয়ে www.newsonair.gov.in এই বিষয়ে সবিশেষ তথ্য লাভ কৰাৰ লগতে ইয়াৰ বাবে প্ৰয়োজনীয় আবেদন পত্ৰ ডাউনলোড কৰিব পাৰিব। ইচ্ছুক প্ৰাৰ্থীয়ে একপি পাছপৰ্ট আকাৰৰ ফটোসহ স্বপ্ৰত্যায়িত নথি 20 অক্টোবৰৰ ভিতৰত ডাকযোগে অথবা নিজে আকাশবাণী গুৱাহাটীৰ চানমাৰী কাৰ্যালয়ত জমা দিব লাগিব। আবেদন পত্ৰসমূহ হেড অফ অফিচ, আকাশবাণী গুৱাহাটী, চানমাৰী গুৱাহাটী 78100 3 প্ৰেৰণ কৰিব লাগিব। বাতৰি শেষ কৰাৰ পূৰ্বে প্ৰধান বাতৰি কেইটামান আকৌ এবাৰ। ৰাজ্যৰ বিভিন্ন প্ৰান্তত নেৰানেপেৰা বৰষুণ অব্যাহত। গুৱাহাটী মহানগৰীৰ বিভিন্ন স্থানত বাট পথ, চৰকাৰী কাৰ্যালয়, বিদ্যালয় আদি জলমগ্ন। চৰাইদেউ মৈদাম ক্ষেত্ৰত কাইলৈ ইউনেস্কোৰ বিশেষজ্ঞ প্ৰতিনিধিৰ দল উপস্থিত। আৰু এছিয়ান গেমছৰ হকীত আজি ভাৰতীয় পুৰুষ দলৰ সোণৰ পদক অৰ্জন। আমাৰ এতিয়াৰ বাতৰিৰ ইমানতে অন্ত পৰিল।